So hello friends, welcome back to my channel. আজি আমি কথা পাতিম আন এটি ইন্টারেস্টিং টপিকৰ ওপৰত হেইটো হৈছে Maglev Trains. শুনাতটো এটো বহুত বেছি এটা ভৱিষ্যতৰ প্ৰযুক্তি যেন লাগে যে বিনা চকাৰ এখন ৰেল গাড়ী যোনটো তীব্ৰ গতিত ভ্ৰমণ কৰিব পাৰে জানিব পৰা মতে ইয়াৰ তীব্ৰতা 600 কিলোমিটাৰ প্ৰতি ঘণ্টাতকৈ বেছি বাট শুনিলে আচৰিত লাগিব যে এইটো প্ৰযুক্তি আসলতে 1979তে আৱিষ্কাৰ কৰিছিল ইয়াত প্ৰশ্নটো হ'ল যে যদি এইটো ইমান পুৰণা প্ৰযুক্তি তেন্তে পৃথিৱীৰ বিভিন্ন উন্নত দেশ যেনে চাইনা কোৰিয়া ইউএছএ ইত্যাদি ইয়াক ব্যৱহাৰ কিয় নকৰে ইয়াৰ সকলোতকৈ মূল কাৰণটো হ'ল এইটোৰ ইনষ্টলেশ্যন কষ্ট অৰ্থাৎ স্থাপনকৰণৰ খৰচ এনেকুৱা নহয় যে আপুনি মেগলেভ ট্ৰেইনখনক ভাৰতত লৈ আহিলে আৰু চলাব আৰম্ভ কৰিলে এইখন ট্ৰেইনৰ গোটেই কনচেপ্টটোৱে সাধাৰণ ৰেলগাড়ীতকৈ বেলেগ আৰু ইয়াৰ কাৰণে যি ৰেলৱে ট্ৰেক লাগিব সেইটো সম্পূৰ্ণৰূপে ইলেক্ট্ৰমেগনেটিক ট্ৰেক হ'ব লাগিব বৰ্তমান ভাৰতত যেনেকুৱা ধৰণৰ ৰেল লাইন আছে তেনেকুৱা 15-20 কিলোমিটাৰ ৰেল লাইন বনাবলৈ যিমান খৰচা হ'ব সিমানখিনি পইচাত মেগলেভ ট্ৰেইনৰ আমি মাত্ৰ 1 কিলোমিটাৰ দীঘল ৰেল লাইনহে বনাব পাৰিম ভাৰতত মেগলেভ ট্ৰেইনৰ কাৰণে প্ৰথমটো প্ৰপ'জেল 2008 চনত দিয়া গৈছিল কিন্তু ইয়াৰ খৰচাৰ ওপৰত চকু ৰাখি ইয়াক অনুমতি দিয়া নহল কিন্তু আপোনালোকৰ জানি নিশ্চয় ভাল লাগিব যে ৰিসেন্টলি 16 ছেপ্টেম্বৰ 2020 চনত ভেল অৰ্থাৎ ভাৰত হেভি ইলেক্ট্ৰিকেল লিমিটেডে সুইজাৰলেণ্ডৰ এটা কোম্পানী সুইচ ৰেপিডৰ লগত এখন MOU সাইন কৰিছে আৰু ভাৰতত মেগলেভ ট্ৰেইন আনাৰ প্ৰস্তুতি কৰিছে আৰু ইয়াতকেও ভাল খবৰটো হ'ল যে গোটেই ট্ৰেইনখন ভাৰততে বনোৱা হ'ব আৰু প্ৰথমটো কৰিডৰ মুম্বাই আৰু নাভি মুম্বাইৰ মাজত বনোৱা হ'ব টোটেল ট্ৰেকটোৰ দীৰ্ঘতা হ'ব 55 কিলোমিটাৰ আৰু জনাব বিচাৰিছো যে এখন মেগলেভ ট্ৰেইন ভাৰতত আনাৰ পৰা ইয়াৰ গোটেই আন্তঃগাঁথনি বনোৱাৰলৈকে মুঠ 13,000 কোটি টকাৰ খৰচ হ'ব যদি আমি টিকেটৰ দামৰ কথা ক'ব যাওঁ তেন্তে মিনিমাম 10 টকাৰ পৰা আৰম্ভ হৈ 110 টকাৰলৈকে যাব আৰু এইখন ৰেলৰ তীব্ৰতাক ভাৰত 200 কিলোমিটাৰ প্ৰতি ঘণ্টাত সীমাবদ্ধ কৰাই দিব মানে আপুনি ভাৰতত মেগলেভ ট্ৰেইনক 600 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে চলা দেখা নাপাব পাৰে ইয়াৰ মূল কাৰণটো হৈছে ইয়াক চলাবৰ কাৰণে যিমান পৰিমাণৰ ইলেক্ট্ৰিচিটি দৰকাৰ হয় সেইটো বহুত বেছি আৰু দেখা গৈছে যে তীব্ৰতা যিমানে বাঢ়ে ইলেক্ট্ৰিচিটিও সিমানে বাঢ়ি গৈ থাকে যদি আমি জাপানৰ কথা ক'বলৈ যাওঁ তেন্তে তাতেও 600 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে জাষ্ট টেষ্টিংহে কৰা হৈছিল কিন্তু জনসাধাৰণক ব্যৱহাৰ কৰিব দিয়া অৱস্থাত ইয়াৰ স্পীড কমাই 400ৰ পৰা 500 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ ভিতৰতে ৰাখা হ'ব সো এইখিনি কথা দৰাচলতে ইনফৰমেশ্যন বেছ কথা আছিল এতিয়া আমি চাওঁ আহক মেগলেভ ট্ৰেইন আচলতে হয় কি নামটো শুনিয়ে কিবা ধৰিব পাৰিছেনে মেগলেভত মেগ মানেতো মেগনেটৰ লগত ৰিলেটেড কিবা হ'ব বুলি নিশ্চয় ভাবিছে পিছে লেভ মানে কি হ'ব লেভ হৈছে শৰ্ট ফ্ৰম লেভিটেশ্যনৰ অৰ্থাৎ উপঙি থকা সহজ ভাষাত ক'ব গ'লে চুম্বকৰ সহায়ত আমি এইখন ৰেলগাড়ীক উপঙাই অৰ্থাৎ লেভিটেট কৰাই ৰাখিব পাৰিম আৰু যিহেতু ইয়াত কোনো ধৰণৰ চকা নাই এইখনে হাৱাত চলিব আৰু সেই কাৰণে ইয়াত কোনো ধৰণৰ ফ্ৰিকশ্যন অৰ্থাৎ ঘৰ্ষণো নাই আৰু সেই কাৰণে এইখনে ইমান তীব্ৰতাৰে যাব পাৰে ই এটা অতিকৈ সিম্পল ফিজিক্সৰ প্ৰিন্সিপলত কাম কৰে যোনটোৰ মতে একে ধৰণৰ চুম্বকীয় মেৰুই এটাই আন এটাক বিকৰ্ষণ কৰে আৰু বেলেগ বেলেগ চুম্বকীয় মেৰুই আকৰ্ষণ কৰে ফৰ এক্সাম্পল দুটা চুম্বকৰ যদি সুমেৰু কেইটা আমি ওচৰত লৈ আহো তেন্তে সিহঁতে এটাই আন এটাক ঠেলি দূৰ কৰিব চেষ্টা কৰিব কিন্তু আমি যদি এটা কুমেৰু আৰু এটা সুমেৰুক ওচৰত লৈ আহো তেন্তে সেই দুটাই এটা আন এটাৰ প্ৰতি আকৰ্ষিত হ'ব মেগলেভ ট্ৰেইনে এই দুটা বস্তুৰ সহায়তে কাম কৰে ট্ৰেইনখনক উপঙাই ৰাখিবলৈ তাতে লাগি থকা চুম্বক আৰু ৰেল লাইনত লাগি থকা চুম্বকবোৰক বাধ্য কৰা হয় এটাই এটাক দূৰলৈ ঠেলিবলৈ যেনেকৈ ভিডিঅ' ক্লিপটোত দেখুওৱা হৈছে এইটো কৰিবলৈ ট্ৰেইনখনৰ দুইটা সাইডত সুমেৰু আৰু কুমেৰু চুম্বক লগোৱা হয় আৰু একে নিচিনাকৈ ৰেল লাইনতো চুম্বক লগোৱা হয় কিন্তু পাৰ্থক্যটো ইয়াত যে ৰেল লাইনত লাগি থকা চুম্বকবোৰে নিজৰ মেৰু সলনি কৰি থাকিব পাৰে অতি সোনকালে আৰু এইটো কাৰণে দুইটা চুম্বকৰ মাজত বিকৰ্ষণৰ সৃষ্টি হয় এই মেৰুবোৰ যিমান বেগেৰে বদলিব পাৰিব সিমানেই ট্ৰেইনখনৰ তীব্ৰতা বাঢ়ি যাই থাকিব ইয়াত এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আহি যায় যে এইবোৰৰ দৰকাৰ কি আমাৰতো অলৰেডি ৰেলগাড়ী আছে ইয়াৰ সবতকৈ ডাঙৰ এডভান্টেজটো হ'ল যে ইয়াৰ কোনো ধৰণৰ ৰেজিষ্টেন্স নাথাকে বাকী ৰেলগাড়ীবোৰৰ নিচিনা কাৰণ ইয়াৰ চকাই নাই আৰু কেৱল হাৱাতহে উপঙি থাকে
যিহেতু মেগলেভ বহুত দামী হয় গতিকে ইয়াক আমাৰ অতি সোনকালে দেখা পোৱাটো কঠিন হ'ব কিন্তু যদি হাইপাৰলুপ প্ৰজেক্টটো সফল হৈ যায় এইখন ট্ৰেইনক আমি ভাৰতত অতি সোনকালে দেখা পাম এনিৱেজ সেইটো এটা সম্পূৰ্ণৰূপে বেলেগ বিষয় ভিডিঅ' বনাবলৈ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই মেগলেভ ট্ৰেইনৰ বিষয়ে কিছু বস্তু শিকিব পাৰিলে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰি দিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ইণ্টাৰেষ্টিং সাইণ্টিফিক ভিডিঅ'জ চাবলৈ মই আপোনাক আন এটি ভিডিঅ'ত লগ পাম টিল দেন ষ্টে হেল্ডি এণ্ড টেক কেয়াৰ